নমস্কাৰ বন্ধুসকল, জেকে টেকনিকেল আসাম চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত Redmi A2 মডেলৰ পিন লক কেনেদৰে খোলে আজিৰ ভিডিঅ'ত দেখুৱাম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ষ্টেপ বাই ষ্টেপ চাই যাব। আৰু চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে বেল আইকনটি প্ৰেছ কৰি অল অপশ্যনটো টিপি ৰাখিব। তেতিয়া এনেধৰণৰ ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পাই থাকিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট অফ অল প্ৰথমতে আমি মোবাইল ফোনটো এবাৰ ছুইচ অফ কৰি লৈছোঁ। ইয়াৰ পাছত আপোনালোকে কি কৰিব, ভলিউম প্লাছ আৰু ভলিউম মাইনাছ যিটো ছুইচ আছে তাৰে ভলিউম প্লাছ আৰু পাৱাৰ বটম দুইটা একেলগে প্ৰেছ কৰিব লাগিব। একে টাইমিঙত হ'ব লাগিব। একে টাইমিং নহ'লে এইটো আপোনালোকে হাৰ্ড ৰিছেট কৰিব নোৱাৰিব। গতিকে ভলিউম প্লাছ আৰু পাৱাৰ বটম একে টাইমিঙত মই প্ৰেছ কৰিছোঁ। প্ৰেছ কৰাৰ পাছত যেতিয়া MI লগো আহি যাব, লগো অহাৰ লগে লগে আপোনালোকে পাৱাৰ বটমটো এৰি দিব লাগিব। পাৱাৰ বটমটো এৰি দিয়াৰ পাছত ভলিউম প্লাছটো ধৰি থাকিব লাগিব। ধৰি থকাৰ লগে লগে আপোনাৰ ৰিকভাৰী অপশ্যনটো তেতিয়া আমি দেখা পাম। ইয়াৰ পাছত কি কৰিব, আকৌ পাৱাৰ বটম প্ৰেছ কৰি ভলিউম প্লাছটো আকৌ দবাব লাগিব, প্ৰেছ কৰিব লাগিব। ভলিউম পাৱাৰ বটম ফাৰ্ষ্ট, পাৱাৰ বটম তাৰপাছত ভলিউম প্লাছ। এতিয়া ভলিউম ডাউন বুটাম প্ৰেছ কৰি তললৈ ডাউন কৰি আনিব লাগিব। ইয়াতে দেখা পাব ৱেব ডাটা ফেক্টৰী ৰিছেট, ৱেব ডাটা ফেক্টৰী ৰিছেট। ইয়াত এতিয়া পাৱাৰ বটমটো অ'কে কৰি দিলে হ'ল। অ'কে কৰি আকৌ ভলিউম ডাউন কৰি ফেক্টৰী ডাটা ৰিছেট ইয়াতে ডাউন কৰি ল'ব লাগিব। ভলিউম ডাউন দি পিনি আকৌ পাৱাৰ বটম অ'কে কৰি দিলে হ'ল। এতিয়া মোবাইলৰ যিখিনি ডাটা আছিলে সম্পূৰ্ণ ফেক্টৰী ৰিছেট হৈ যাব আৰু আপোনাৰ যিটো লক আছিলে লকটো আনলক হৈ যাব। ইয়াৰ পাছত আপোনালোকে ৰিবুট ছিষ্টেম বা পাৱাৰ অফ কৰি দিলে হ'ল। ঠিক আছে।